গুড মৰ্ণিং সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম এই আমাৰ দুষ্ট আহি গৈছে বোলে ব্ৰেকফাষ্ট নকৰে একোৱেই নাখায় খোৱাৰ টাইমত ইমান যুদ্ধ লাগিব লাগে অ ভগৱান এতিয়াই নাখায় নে ডাঙৰ হৈও নাখায় ভগৱানে জানে ডাঙৰ হৈ নোখোৱাটোহে মেইন ন তেতিয়া ফিগাৰ মেইনটেইন কৰেনে কি মেইনটেইন কৰে চাওঁচোন এতিয়াই ফিগাৰ মেইনটেইন কৰিব নালাগে বাৰু আইতাকক অকল কাণত তেল লগাই থাকিবলৈ দিয়ে তেল লগাই থাকিবলৈ দিয়ে মুঠতে টেবুলখনত তাই বস্তুৱে ভৰ্তি কি কিয়নো কি লাগে মা কোনটো মা তুমি মোক কোৱা নামটো কোৱা এইটো এইটো ক'লে কেনেকৈ নহ'ব অঁ কোনটো কোনটো ব'লা কোনটো কোনটো লাগে টেমাটো টেমা অঁ লোৱা টেমা তামোলি লৈ ইমান ভুল পায় ঠিক কৰি ল'লোঁ দেই আহিলোঁ ব্ৰেকফাষ্ট কৰিবলৈ এতিয়া মেগী মেগী চাহ জুস্থ কাম মেগী দেখিলে ন আহিলেই নহয় এতিয়া ব্ৰেকফাষ্টটো কৰি গ'ল এতিয়া কি কৰিব লৈছোঁ জানেনে এতিয়া খাবতো লাগিবই মাহেকীয়া বজাৰৰ লিষ্টখন বোলে লিখি ল'ম কি কি নাই নহ'লে খুচুৰা বুজাবোৰ কৰি থাকিলে খৰচাবোৰ বেছি হয় একেবাৰতে কৰিলে অকণমান টট হয় ন নহ'লে ইটো নাই সিটো নাই কিমান এতিয়া গা ধুবলৈ তট নাইকিয়া হ'ল গা ধুবলৈ কি কাপোৰ খুলিম ৰ'বা মই বাকেট চাকেটবোৰ আনি লওঁ কাপোৰবোৰ উলিয়াই লওঁ গা ধোৱা বুলি ক'লে একদম কবনা হৈ যায় এতিয়া এটাই বাজিলে আৰু এতিয়া গা ধুৱাই লোৱাৰ পিছত কমচে কম ডেৰ ঘণ্টা পিছত হৈছে ডাঙৰ হোৱাৰ পৰা মানে এতিয়া এনেকুৱা হৈছে তাই শুব মন নকৰে খাব মন নকৰে এনি টাইম উৎপাত কৰি থাকিব লাগে শুৱাই লৈছোঁ নহ'লে কিমান তাইৰ লগত মানুহবোৰ দৌৰি ফুৰিব এতিয়া মোৰ বোৱাৰী এতিয়া মই এজনী মাক এতিয়া মই কাৰোবাৰ ৱাইফ তথাপিও অভিমান কৰিব মন যায় ন ঘৰত থাকোঁতে মাৰ ওপৰত অভিমান কৰিছিলোঁ দাদা ভাইটিৰ ওপৰত অভিমান কৰিছিলোঁ কিন্তু অভিমান কেতিয়া কৰিব মন যায় যেন যেতিয়া বুজি পায় অভিমান বোলে আপুনি কৰি আছে কিন্তু বুজি নোপোৱা মানুহ এটাৰ আগত কৰি আছে তেতিয়া আপোনাৰ সেই অভিমানটো কিয় জানিলে খঙলে ৰূপান্তৰিত হ'ব বহু মানুহজনে বুজি পায় কথা নক'লে মানে কি হৈছে কি নাই হোৱা একো নকওঁ মানে ভাবোঁ আৰু বুজি পায় নে নাপায় কিন্তু বুজি পায় তেতিয়া ভাল লাগে ন বুজি পোৱা মানুহৰ আগত অভিমান কৰি ভাল লাগে বুজি নোপোৱা মানুহৰ আগত অভিমান কি কৰিব মাথাটোহে বেয়া হ'ব ইমানেই ডাঙৰ নহওঁ যিমানেই বয়স হৈ নাযাওক অভিমানটোতো সদায় থাকিবই আজি আমাৰ ভাতত আছে ভাত এইফালে কঁঠালৰ মুচি তাত ঢেঁকীয়া ভাজি এইফালে কলডিল বুটৰ ভাজি এইফালে বুট জলকীয়া এইফালে পদিনা আমৰ চাটনি বিলাহী কচু টেঙা এই আমি সেইদিনাখন গুৱাহাটীৰ পৰা আনিছিলোঁ যে এয়া হয় আপোনাৰ আইতাকৰ ওচৰলৈ যাব লাগে সেয়া তিনিটা বজাৰ বিশ্বনা ঘৰত কৰিলোঁ এ এতিয়া ছটা বজিলে পোকে নিদিলেও মোক মূৰটো ঘূৰাই গৈছেগৈ গাটো বেয়া লাগি গৈছেগৈ ক'ত আছা আইতা অঁ আইতা খোজকাঢ়িবলৈ গ'ল আইতাৰ ওচৰত থাকা দেই মই গাটো বজাওঁ দেই মা দ আইতাক বতাহ আইতা আহিলে আহিলে ইমান ফুৰি অহাৰ পিছত মোৰ এতিয়াও গাটো কিয় ভাল হোৱা নাই গমচানো এক্সোৱেলি কি হয় মোৰ শুৱাবোৰ ঠিক হোৱা নাই ৰাতি হ'লেও আৰিয়া সাৰ পাই থাকিলে আৰিয়াৰ লগত সাৰ পাই থাকিব লাগে সেই টাইমত পৰিলেও তাই মোক শুবলৈ নিদিয়ে সেইটো কাৰণে মোৰ বেছি হৈছে আৰু কঁকালটো বিষ হৈছে কিয় তাইক মই এনি টাইম বাৰ দিন ওচৰত লৈ ফুৰা ধেমালি দিনটো সেইটো কাৰণে মোৰ কঁকাল বিষটো বেছি হৈছে ভাল হ'ব আৰু কয় নহয় এদিনৰ এদিন টোপনি ক্ষতি কৰিলে বোলে সাতদিনৰ সমান হয় সেয়া মোৰ গতি সেইটো কাৰণেই হৈছে মোৰ মানে গা চাবোৰ ভাল লাগি থকা নাই ইমান লং জাৰ্ণি এটা কেঁচুৱা লৈ যোৱা মজা ভালকৈ পাইছোঁ আৰু মই মানে এজনী ছোৱালী বিয়া হোৱাৰ পিছত ছোৱালী এজনীৰ অভিমান বুঢ়ী হোৱালৈকে থাকিব আৰু সেই অভিমানবোৰ মানুহজনে ভাঙিব লাগিব আৰু এটা কথা কি জানেনে ঘৰখনৰ বাকী কোনোবাই বুজি পাওক নাপাওক কোনো মতলব নাই কিন্তু মানুহজনে যদি বুজি পায় তাতকৈ সুখ কিবা লাগে জানো কওকচোন আৰু ছোৱালী যেতিয়া মানুহজনীৰ সুখ দুখবোৰ মানুহজনে বুজি পায় নহয় তেতিয়া ছোৱালীজনী সুখী হোৱাৰ লগে লগে ছোৱালীজনী ঘৰৰ মানুহবোৰো সুখী হৈ থাকে মানুহবোৰ মানে কি মাক দেউতাক মাক দেউতাকে আৰু ছোৱালীজনী বিয়া দিয়াৰ পিছত ইনভলভ হৈ থাকে বাকীবোৰ ককাই ভাই সেইবোৰ চিন্তা নাইকিয়া হৈ যায় নিজৰ নিজৰ দুনিয়াত ব্যস্ত হৈ যায় নহয় জানো সেইটোৱে মোৰ কাৰণে মোৰ মানুহজনে ডাঙৰ তেওঁ যদি মোক বুজি পাইছে আৰু তাতকৈ মোক আৰু একো নালাগে আৰু মই নিবিচাৰোঁ চবৰ পৰা মোক মৰম দিয়ক মই মৰম আকৌ লৈ হ'ব পাৰোঁ কিন্তু মোৰ ঘৰখনৰ পিছত মই মোৰ মানুহজনৰ পৰাই মৰমখিনি বিচাৰোঁ হয় মই চবৰ পৰা মৰম বিচৰা বিধৰ ছোৱালী আছিলোঁ কিন্তু সময়ৰ লগে লগে মই বুজি পাই গৈছোঁ যে চবৰ পৰা মৰমটো আশা কৰিব নালাগে আৰু যাৰ পৰা আশা কৰিছোঁ তেওঁৱে যদি দিছে আৰু মোক বাকীৰ পৰা একোৱেই মই আশা নকৰোঁ আৰু মই এনেকেই হেপী মই কেতিয়াও নকওঁ যে মই এইটো বস্তু নাইপোৱা এইটোত দুখী ভগৱানে মোক সঁচাকৈ কৈছোঁ বহুত ভাল মানুহ এজন দিছে সেইটোৱে ধন্য আৰু আমাৰ মাজতো কাজিয়া হয় আৰু মই যি কৰোঁ তেওঁ ভালৰ কাৰণে কৰোঁ তেওঁৰ ভাল হোৱাটো মই বিচাৰোঁ নিজৰ ৱাইফে কেতিয়াও নিজৰ মানুহজনৰ বেয়াটো কামনা নকৰে পৃথিৱীত ভাল ভাবিব পাৰে যদি নিজৰ মাকে আৰু নিজৰ ৱাইফে বাকী কোনেও নাভাবে চব নিজৰ নিজৰ দুনিয়াত ব্যস্ত সেইটো কাৰণে আমাৰো কাজিয়া হয় আমাৰ কাজিয়াবোৰ খুব খন্তেকীয়া কাজিয়া লগাৰ টাইমত লাগিলোঁ ভাগিলোঁ বেছি দীঘলীয়া হ'ব নোৱাৰে আৰু মই মানে খুব ঠেঁ ধৰা বিধৰ কিন্তু মোৰ মানুহজনে মোক ঠেঁ ধৰিবলৈ নিদিয়ে ঠেঁবোৰ ভাঙি দিয়ে অভিমানবোৰ ভাঙি দিয়ে সেইটোৱে ভাল লাগে আৰু বুজি যে পায় আৰু যেনেকৈ বিচাৰিছিলোঁ যিয়ে বিচাৰিছিলোঁ ভগৱানে তেনেকেই দিছে মানুহৰ সম্পত্তি এগাল থাকিলেই সুখী নহয় সম্পত্তিতকৈ যদি আপোনাৰ মানুহজনে আপোনাক বুজি পায় সেয়া আটাইতকৈ ডাঙৰ সম্পত্তি হয় জানেনে মোৰ কাৰণে ডাঙৰ সম্পদ কি জানে মোৰ মানুহজন মোৰ ছোৱালী এইকেইটাই মোৰ সম্পত্তি তেওঁলোক থকা মানে মোৰ সম্পত্তি ধেৰ আছে সেইকাৰণে মই তেওঁলোকৰ সদায় ভাল হোৱাটোৱেই বিচাৰোঁ প্ৰত্যেক ৱাইফে নিজৰ মানুহজনৰ ভাল হোৱাটো বিচাৰে নহয় জানো জীৱনটো কাৰ কেইদিনৰ ক'ব নোৱাৰি জীয়াই থকা দিনকেইটা ভালকৈ থাকিব লাগে মিলাপ্ৰীতিয়ে থাকিব লাগে বিশেষকৈ নিজৰ মানুহজনৰ লগত আৰু এতিয়া মোৰ বুলিবলৈ একো নাই আমাৰ হয় তেওঁৰ ভাল হোৱা মানেই মোৰ ভাল হোৱা মোৰ এক্সট্ৰাকৈ ভাল একো মোৰ বিচাৰিবলৈ নাই মোৰ মানুহজনৰ ভাল হোৱাটোৱে মোক লাগে আৰু তেওঁ যি বিচাৰে তেওঁ মনৰ আশাবোৰ কৰোৱাটোৱে মোৰ লাগে আৰু মোৰ একো নাই আৰু বহুতে ভাবিব পাৰে ধনী মানুহ সম্পত্তি থকা মানুহ সেইকাৰণে সুখী হ'বই সেইটো নহয় সম্পত্তিয়ে ধনীয়ে মাত নামাতে মাত সদায় মানুহে মাতে আৰু মানুহ ভাল হ'লে সম্পত্তি থাকিবই মানুহ যদি বেয়া হয় তেনেহ'লে সম্পত্তি থাকিও লাভ নাই মানুহক সম্পত্তি বুলি ধৰিব বস্তু বাণীক সম্পত্তি ভাবি লাভ নাই বহুতৰ কাৰণে বস্তু বাণী সম্পত্তি হ'ব পাৰে মোৰ কাৰণেও মোৰ মানুহজনে সম্পত্তি মোৰ মোৰ কাৰণে মোৰ ছোৱালীজনী কেতিয়া ভাল মানুহ বনাব লাগে আৰু মোৰ মানুহজনৰ প্ৰতিটো বিপদে আপদে মই তেওঁক যাতে লগ দিব পাৰোঁ সাহস দিব পাৰোঁ তেওঁ মোক যেনেকেই বিচাৰে মই তেনেকেই তেওঁৰ লগত থিয় দিব পাৰোঁ সেইটোৱে মই বিচাৰোঁ আৰু তেওঁৰ সদায় উন্নতি হওক তেওঁ মংগল হওক তেওঁ যদি মোক বুজি পায় তেনেহ'লে মই কিয় বুজি নাপাম কওক বিশেষেই গৈ আছোঁ লাইফটো সদায় এনেকেই যেন ভগৱানে ভালকৈ নিয়ে সেইটোৱে বিচাৰোঁ আৰু হয়নে মা ঠিক আছে দিয়ক মই আকেইটা ভাত খুৱাব লাগিব তেন্তে ৰাখো আৰু সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট গুড নাইট কৈ দিয়া মা গুড নাইট কৈ দিয়া